উচ্ছেদ চলিব অন্নপূর্ণা গ্রুপৰ কাৰ্যালয়ত। অন্নপূর্ণাত বুলডোজার চলোৱাৰ প্ৰস্তুতি এনএফ ৰেলৱে। শীঘ্ৰেই এনএফ ৰেলৱে নাকি লগাব অন্নপূর্ণা ঘি বুলি প্ৰখ্যাত কোম্পানী। ইল্লিগেলি যিকেইটা বস্তু আমাৰ ৰেলৰ লেণ্ডৰ ওপৰত বনোৱা হৈছে গোটেইকেইটা বস্তু এভিকশ্যন হ'ব। গুৱাহাটী মহানগৰীৰ পাণ্ডুত থকা এইটো অন্নপূর্ণা ভৱন। অন্নপূর্ণা গ্রুপৰ বহুকেইটা ব্যৱসায় নিয়ন্ত্ৰণ হয় এই ভৱনটোৰ পৰাই। কিন্তু আপুনি শুনি আচৰিত হ'ব অন্নপূর্ণাৰ কুকৃতিৰ কাহিনী। মহানগৰীৰ মাজমজিয়াতে থকা অন্নপূর্ণা গ্রুপৰ এই বিশাল অট্টালিকাটোৰ নিৰ্মাণ কাম সম্পূৰ্ণ অবৈধ। এনএফ ৰেলৱেৰ মাজেই অন্নপূর্ণাৰ বেদখল। সুদীৰ্ঘদিন এনেদৰে ৰেলৱেৰ মাটি দখল কৰি কোটি কোটি টকাৰ ব্যৱসায়িক সাম্ৰাজ্য গঢ়ি তুলিছে অন্নপূর্ণা গ্রুপে। পাণ্ডুত থকা ব্যৱসায়িক প্ৰতিষ্ঠানটোৰ এনে কৰ্মকাণ্ডৰ সন্দৰ্ভত মন্তব্য কৰি এনএফ ৰেলৱেৰ কৰ্তৃপক্ষই ক'লে ইতিমধ্যেই অন্নপূর্ণা গ্রুপক জাননী জাৰি কৰা হৈছে। ৰাজ্য চৰকাৰৰ সহযোগিতা পালেই শীঘ্ৰেই চলিব উচ্ছেদ অভিযান। ইহঁতক তো আমাৰ নোটিছ দিয়া হৈছে। ইহঁতৰ মানে আমি গম পাইছোঁ আপোনালোকৰ পৰা কি ৰেলৱে লেণ্ডৰ ওপৰত ইহঁতে কনষ্ট্ৰাকশ্যন কৰি থৈছে। ইহঁতক আমাৰ নোটিছ দিয়া আছে। এভিকশ্যন ড্ৰাইভ ষ্টেট গভৰ্ণমেণ্টৰ লগত মিলি কৰা হয়। তো ষ্টেট গভৰ্ণমেণ্টৰ পৰা আশী বাঢ়ি আহিলে আমি এভিকশ্যনটো কৰি দিম। অন্নপূর্ণা গ্ৰুপৰ বিৰুদ্ধে কঠোৰ স্থিতি গ্ৰহণ কৰা হ'ব বুলি মন্তব্য কৰি এনএফ ৰেলৱেৰ কৰ্তৃপক্ষই লগতে কয় অন্নপূর্ণাক উচ্ছেদৰ কাৰণে ৰাজ্য চৰকাৰৰ কোনো অনুমতিৰ প্ৰয়োজন নহয়। কেৱল আইন শৃংখলাৰ দিশটোৰ বাবেহে লাগে ৰাজ্য চৰকাৰৰ সহযোগিতা। অনুমতি নহয়, অনুমতিৰ কুৱেশ্যনে নহয়। এভিকশ্যন ইজ আ টু হেণ্ড প্ৰচেছ। মানে আমি ৰেলৱে এণ্ড ষ্টেট গভৰ্ণমেণ্টে মিলি এভিকশ্যন কৰে, এইটো অনলি ৰেলৱে নকৰে, ঠিক আছে। ল এণ্ড অৰ্ডাৰ, বিকজ এইটো ষ্টেট গভৰ্ণমেণ্টৰ ফিল্ড হয় ল এণ্ড অৰ্ডাৰ। তো ল এণ্ড অৰ্ডাৰ ইহঁতে মেইনটেইন কৰে, এভিকশ্যনটো আমি কৰোঁ। যেতিয়া ইহঁতে আমাক পুলিচ ফ'ৰ্চ এণ্ড মেজিষ্ট্ৰেট গোটেইকেইজন আহি যাব, এভিকশ্যন হৈ যাব। কিন্তু এতিয়া প্ৰশ্ন হৈছে কোনোবা ৰাজনৈতিক নেতাৰ আশীত পুষ্ট হৈ উভত ঘূৰে নাচিছে নেকি অন্নপূর্ণা গ্ৰুপে? কিয় ৰেলৱেৰ জাননী লৈ কেৰেপ নকৰি নিজৰ স্থিতিত আকুৰ গুচ হৈ আছে বিশাল সাম্ৰাজ্যৰ অধিকাৰী অন্নপূর্ণা গ্ৰুপ? অবৈধভাৱে ৰেলৱেৰ মাটিত নিৰ্মাণ কাম চলোৱা অন্নপূর্ণা গ্ৰুপে কেনেকৈ লাভ কৰিলে বিদ্যুৎ সংযোগৰ অনুমতি? কাৰ আশীক ধন্য হৈ পাণ্ডুত তিহিল ঘিলাইছে অন্নপূর্ণা গ্ৰুপে? এই সকলোবোৰ বিষয়ে আমি ফাদিল কৰিম পৰৱৰ্তী প্ৰতিবেদনত। ব্যুৰ' ৰিপৰ্ট, দ্য নিউজ প্লাছ।